আটাইতকৈ ডাঙৰ কথাটোৱেই হৈছে যে বৰ্তমান অসমত যিটো ৰাজনৈতিক পৰিৱেশ চলি আছে সেই পৰিৱেশটো দেখি ৰাজনৈতিকভাৱে সচেতন এজন ব্যক্তি হিচাপে এটা জাতীয় সংগঠনৰ কৰ্মকৰ্তাসকলে হিচাপে আৰু আটাইতকৈ ডাঙৰ কথা যুৱ প্ৰজন্মৰ এজন হিচাপে আমি অত্যন্ত মৰ্মাহত হৈছোঁ আৰু এটা নিৰাশাৰ বাতাৱৰণ আচলতে মূল্যবোধৰ ৰাজনীতিৰ কথা পাতিবলৈ মানুহে বাদ দিছে কেৱল টুলুঙা কথা তৰল কথা ইটো দলৰ ব্যক্তি সিটো দললৈ ঢপলিওৱা এই ধৰণৰ কথাই গোটেই কথাবোৰত হৈ আছে জাতীয় বিষয়বোৰক লৈ মৌলিক সমস্যাসমূহক লৈ কোনো ধৰণৰ আলোচনা বিলোচনা নাই এতিয়া আমি ছাত্ৰ সংগঠন এটা ছাত্ৰ সংগঠন হিচাপে আমাৰ প্ৰথম আৰু প্ৰাথমিক কথাটোৱেই হৈছে যে গোটেই নিৰ্বাচনী প্ৰচাৰত ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে শিক্ষা ব্যৱস্থাটোৰ কাৰণে কোনো ধৰণৰ আলোচনা নাই অসমত এতিয়া সামগ্ৰিকভাৱে পৰিৱেশটো কি হৈ আছে শিক্ষাৰ উন্নয়নৰ কাৰণে কেনেধৰণৰ চিন্তা চলিছে অসমত মাতৃভাষা মাধ্যম ৰাজ্যিক বোৰ্ডৰ ওপৰত মানুহৰ এটা বিশ্বাসহীনতাৰ পৰিৱেশ সেই বিষয়বোৰক লৈ কোনেও আলাপ আলোচনা নকৰে কেৱল ডিগ্ৰী দি থাকিলে বিশ্ববিদ্যালয়সমূহৰ দায়িত্ব মহাবিদ্যালয়সমূহৰ দায়িত্ব শেষ হয় নেকি নহয় বিশ্ববিদ্যালয় মহাবিদ্যালয়সমূহে ডিগ্ৰীটো দিয়াৰ পিছত সেই ছাত্ৰ ছাত্ৰীসকলৰ সেই যুৱক যুৱতীসকলৰ সংস্থাপনৰ বিষয়টো কি তাক লৈ কোনেও কথা নাপাতে 1,00,000 চাকৰি 1,00,000 চাকৰি শুনি থকা 2 বছৰ হৈ গ'ল 1,00,000 চাকৰি সম্পূৰ্ণ নহয় 3 বছৰেই হ'ল সি প্ৰায় সেই যে 1,00,000 চাকৰি দিওঁতে 3 বছৰ লাগিলে এই 3 বছৰটো গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয়ে প্ৰতি বছৰে আকৌ 1,00,000 গ্ৰেজুৱেট প্ৰডিউচ কৰি আছে তেওঁলোকৰ সংস্থাপনৰ বিষয়টো কি হ'ব যেতিয়া ছেমিষ্টাৰ ছিষ্টেম আহিছিলে তেতিয়া আমি ছাত্ৰ সন্থাই কৈছিলোঁ যে ছেমিষ্টাৰটো ভাল কথা কিন্তু আন্তঃগাঁথনি আছেনে নাই ছেমিষ্টাৰৰ যিটো মূল কথা 6 মাহত পৰীক্ষা পাতি 6 মাহত ফলাফল সেই কথাটো গুৱাহাটী বিশ্ববিদ্যালয়ে কৰিব নোৱাৰিলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ে কৰিব নোৱাৰিলে বহুদিনলৈকে পৰা নাছিল তাৰপিছত CBCS আহিলে CBCSও ভাল পদ্ধতি কিন্তু ছাত্ৰ ছাত্ৰীয়ে নিজৰ মনৰ অনুসৰি পাঠ্যক্ৰম চিনাক্ত কৰিবলৈ বা নিৰ্বাচন কৰিবলৈ সুবিধা নাপালে কাৰণ পৰ্যাপ্ত শিক্ষক নাই পৰ্যাপ্ত পাঠ্যক্ৰম নাই এতিয়া নতুন শিক্ষানীতি আহিছে দেশত নতুন শিক্ষানীতি লাগু হৈছে অসম চৰকাৰেও নতুন শিক্ষানীতি কাৰ্যকৰী কৰিবলৈ কাম কাজ হাতত লৈছে কিন্তু আন্তঃগাঁথনিৰ অভাৱত অসমত নতুন শিক্ষানীতি ভালুকৰ সাঙি হ'ব নেকি সেই কথাটোক লৈ আমাৰ সন্দেহ আছে কাৰণ এতিয়াও অসমত হাজাৰ হাজাৰ বিদ্যালয় এজনীয়া শিক্ষকেৰে চলি আছে কেইবাশ বিদ্যালয়ত বিশুদ্ধ খোৱাপানীৰ যোগান নাই বিজুলীৰ যোগান নাই মেৰামতিৰ প্ৰয়োজন থকা 10,000তকৈ বেছি বিদ্যালয় আছে 30:1 ৰেচিঅ'ত শিক্ষক ছাত্ৰ ছাত্ৰীৰ অনুপাত নাই এই বিষয়সমূহক লৈ নিৰ্বাচনত কোনোবাই কথা পতা দেখিছে নেকি নাই শিক্ষাৰ গুণগত মানদণ্ড কি ধৰণেৰে উন্নত কৰিব পাৰি য'ত নেকি শিক্ষাই হৈছে জাতি এটাৰ কাঠামো সেই বিষয়টো নিৰ্বাচনৰ আওতাৰ পৰা বাহিৰত আছে এতিয়ালৈকে আন জাতীয় বিষয় যিবোৰ জাতি মাটি ভেটি ৰক্ষা কৰাৰ কথা সকলোৱে কয় কি ধৰণে কৰিব ৰোডমেপ কি পৰিকল্পনা কি সেই কথাটো ৰাজহুৱা হ'ব লাগিবতো অসম চুক্তিখন ৰূপায়ণ কৰিবৰ কাৰণে বদ্ধপৰিকৰ হয়নে নহয় কাৰণ অবৈধ বিদেশীৰ সমস্যাটোৰ যদি অসমত সমাধান হ'ব লগা আছে সমাধান সূত্ৰ একমাত্ৰ অসম চুক্তি আৰু অসম চুক্তি নচ্ছাদ কৰিছে কোনে নাগৰিকত্ব সংশোধনী আইনে নাগৰিকত্ব সংশোধনী আইনক লৈ ৰাজনৈতিক দলসমূহৰ স্থিতি কি স্থিতিটো জাহিৰ কৰি পেলাইতো কেৱল সমৰ্থন কৰোঁ বা নকৰোঁ ক'লেই নহ'ব অসমক সুৰক্ষিত কৰি ৰাখিবৰ কাৰণে তেওঁলোকৰ ব্লু প্ৰিণ্ট কি তেওঁলোকে আদালতৰ যুঁজখন কোনটো পৰ্যায়ত আগুৱাই লৈ যাবলৈ বিচাৰে ৰাজপথৰ সংগ্ৰামক লৈ তেওঁলোকৰ পৰিকল্পনা কি কাৰণ সাধাৰণ ৰাইজক জাতীয় সংগঠনত কাঠগড়াত সকলোৱে থিয় কৰাব পাৰে ৰাজনৈতিক দলসমূহ সেইখিনি সময়ত কাঠগড়াত থিয় হ'ব লাগিবতো তেওঁলোকে জাতীয় বিষয়সমূহক লৈ চিন্তা কি তেওঁলোকৰ অসমৰ খিলঞ্জীয়া মানুহৰ সুৰক্ষিত ভৱিষ্যত কেনেকৈ সুনিশ্চিত হ'ব উপায় এটাই অসম চুক্তিৰ 6 নং দফা আখৰে আখৰে ৰূপায়ণ কৰিব লাগিব তাৰ কাৰণে বিপ্লৱ শৰ্মা নেতৃত্বত এখন সমিতি হ'ল সমিতিয়ে প্ৰতিবেদন দিলে সেই প্ৰতিবেদনক লৈ বিজেপিৰ এতিয়া স্থিতি কি সেই প্ৰতিবেদনক লৈ আন আন ৰাজনৈতিক দলৰ স্থিতি কি সেই কথাবোৰ স্পষ্ট হ'ব লাগিব কাৰণ জাতীয় বিষয়সমূহক লৈ যদি মাত নামাতে তাৰ সমান্তৰালভাৱে 6 জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টো আছে সেই বিষয়টোক লৈ পেলাই স্থিতি কি দলসমূহৰ আৰু কেৱল স্থিতি প্ৰকাশ কৰি সমৰ্থন কৰোঁ বা নকৰোঁ বুলি ক'লেইতো নহ'ব পৰিকল্পনা কি ৰোডমেপ কি ব্লু প্ৰিণ্ট কি ৰাজহুৱা কৰিব লাগিব সেই বিষয়সমূহ যেতিয়ালৈকে সমাধান নহ'ব তেতিয়ালৈকে নতুন প্ৰজন্মৰ এজন হিচাপে তেতিয়ালৈকে সচেতন ৰাজনৈতিকভাৱে সচেতন এগৰাকী ব্যক্তি হিচাপে কোনো কাৰণতেই বৰ্তমানৰ ৰাজনৈতিক বাতাৱৰণটোক লৈ আশ্বস্ত হ'ব নোৱাৰে কেৱল টুলুঙা কথা কেৱল বোকা ছটিওৱাৰ ৰাজনীতি কেৱল দল বাগৰাৰ ৰাজনীতি ই মূল্যবোধৰ ৰাজনীতিত বিশ্বাস কৰা নাগৰিকক আহাত কৰিছে মূল কথাটো হৈছে কমিটমেণ্টৰ সাংঘাতিক অভাৱ ৰাজনৈতিকভাৱে মানুহক কথা দি কথা ৰাখিবলৈ ৰাজনৈতিক দলসমূহ সংকল্পবদ্ধ হয়নে নহয় নহয় মূল কথাটো সেইটো কাৰণ দেশত 6টা দশকতকৈ অধিক কাল কংগ্ৰেছে শাসন কৰিলে সেইখিনি সময়ত অসমৰ পৰিৱেশটো কি হ'ল সকলোৱে দেখিলোঁ কিন্তু বিজেপিও তাৰপিছততো এতিয়া কম সময় শাসনত থকা নাই এই সময়ছোৱাত অসমৰ ইস্যুসমূহৰ সমাধান হ'লনে নহ'ল মূল বিষয়সমূহটো মৌলিকভাৱে সমাধান নহ'ল একো গতিকে কোনোটো ৰাজনৈতিক দলেই অসমৰ বিষয়সমূহক সঁচা অৰ্থত সমাধান কৰিবলৈ কিন্তু বদ্ধপৰিকৰ নহয় নিৰ্বাচনী ইছ্যু হিচাপে সেইবোৰক জীয়াই ৰাখিবলৈ বিচাৰে আৰু এতিয়া শেষত গৈ এনেকুৱা এটা অৱস্থা পালেগৈ
হিতাধিকারী সর্বস্ব একটা রাজনৈতিক পরিবেশ, প্রতিশ্রুতির ফুলজারির একটা রাজনৈতিক পরিবেশ, আর প্রতিশ্রুতি সমূহ মানুহক সন্তুষ্ট করব পৰা প্রতিশ্রুতি, কিন্তু জাতীয় বিষয় সমাধানের কারণে কোনো ধরনের প্রতিশ্রুতি নাই, জাতীয় বিষয় সমূহক লৈ আলোচনা নাই, কোনো রাজনৈতিক নেতার কোনো সভাত দেখিবলৈ পোৱা নাই যে অসমৰ শৈক্ষিক বিষয়ে তাত স্থান লাভ কৰিছে, ছাত্র ছাত্রীসকলক শিক্ষাৰ দিশত কি ধৰণৰ আগবঢ়াই লৈ যাব, কতো দেখিবলৈ পোৱা নাই যে যুৱক যুৱতীসকলে সংস্থাপনৰ বাট কি ধৰণৰ মুকলি হ'ব, 1,00,000 চাকৰিৰ ঢোলটো বজাই থাকিলেইতো নহ'ব, আৰু বিজেপিয়ে সেই ঢোলটো বজাই থাকোঁতে বাকী ৰাজনৈতিক দলসমূহেও কি কৰি আছে, গতিকে মূল যিসমূহ বিষয়ে জাতিটোৰ অনাগত 10 বছৰ 15 বছৰ 25 বছৰৰ ভেটি নিৰ্মাণ কৰিব সেই বিষয়সমূহৰ যদি আলোচনা নহয় তেতিয়াহ'লে সেই ৰাজনৈতিক বাতাবৰণত সন্তুষ্ট হ'বলগীয়া একো নাই। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।